Hello dear aspirants and welcome to the official channel of 24/7 Northeast. So I'm সকলকে 24/7 Northeast official YouTube platform লেকে with me Shubham Sir, your English faculty here on this platform. Students, vocabulary builder series এটো আমাৰ ক্লাছৰ প্লেলিষ্ট I hope সকলোৱে আগতীয়াকৈ ফলো কৰিছে আগৰ পৰাই ফলো কৰি আহিছে আৰু যদি আপোনালোকে আগৰ ক্লাसेছ কিটা চোৱা হোৱা নাই প্ৰিভিয়াছ ক্লাছেছবোৰ আপোনালোকে এতিয়ালৈকে চোৱা হোৱা নাই লাইভে হওক বা ৰেকৰ্ডেডে হওক এই প্লেলিষ্টৰ আগৰ গোটেইখিনি ক্লাছেছ চাই ল'ব আপোনালোকে যদি ষ্টেট লেভেল যিকোনো পৰীক্ষা আপোনালোকে প্ৰিপেয়াৰ কৰি আছে ADRE, Assam Police, DME, TETৰ দৰে যিকোনো আপুনি যদি গুৰুত্বপূৰ্ণ ষ্টেট লেভেল পৰীক্ষা যত ইংৰাজীটো পাঠ্যক্ৰমৰ এটা অংশ হয় সিলেবাছৰ অংশ হয় হেতু যদি প্ৰিপেয়াৰ কৰি আছে তেনেহলে আপোনালোকে এই ক্লাছেছ কেটা চাই লওক vocabulary অংশটো যত ম্যাক্সিমাম ষ্টুডেন্টছৰ ভয় থাকে বা ম্যাক্সিমাম ষ্টুডেন্টছৰ উইকনেছ থাকে ইংৰাজীত vocabulary সেকশনটোৰ গুটেইখিনি এক্সাম স্পেসিফিক আটাইতকৈ ইম্পৰ্টেন্ট বস্তু মই এই সিৰিজটোতে এই ক্লাছৰ প্লেলিষ্টটোতে পঢ়াই দি গৈ আছো বৰ্তমান আপোনালোকে এই ক্লাছেছ কেটা চাই ললে আপোনালোকে দেখিব এক্সামৰ সময়ত আপোনালোকৰ vocabulary কোনো অসুবিধাই নাথাকিব vocabulary based questions বিলাকো আপোনালোকে খুব ফেমিলিয়াৰ পাব খুব সহজ পাব সো ষ্টুডেন্টস আজি এই ক্লাছটোত মই idioms and phrases যোনটো আমি টপিকটো প্ৰিভিয়াছ ক্লাছত চাইছিলো this is the third topic ইয়াৰ আগতে আমি synonyms and antonyms আৰু one word substitution চাইছো idioms and phrases যোনটো আমি প্ৰিভিয়াছ ক্লাছত ষ্টাৰ্ট দিছো তাৰে এটো সেকেন্ড পাৰ্ট ঠিক আছে synonyms and antonyms ৰ দুটা ক্লাছ গৈছে এতিয়ালৈকে one word substitution ৰ দুটা ক্লাছ গৈছে idioms and phrases ৰ এটা ক্লাছ গৈছিলে আজি সেকেন্ড টু ক্লাছ হয় সো এই ছটা ক্লাছ আজি 6 নম্বৰ ক্লাছটো বেসিক্যালি এই সিৰিজটো ঠিক আছে সো ব্লগ ষ্টাৰ্ট দিছো সেশনটো আৰু ষ্টাৰ্ট দিয়াৰ আগতে এবাৰ আপলোড কৰি দিছো Idioms 24/7 ৰ এপটোৰ বিষয়ে এপৰ লিংকটো এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব আৰু আপোনালোকে এই এপটো ডাউনলোড কৰি ইনষ্টল কৰি ললে আপোনালোকে আমাৰ সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস যিমানখিনি আছে Idioms 24/7 ৰ এপত এই গুটেইখিনি এক্সেস পাই যাব গুটেইখিনি বিনামূলীয়া কাৰেন্ট এফেয়াৰ্স ডেইলি আপডেটস জব এলাৰ্টস চাকৰি কিবা যদি নতুন খবৰ ওলাই নোটিফিকেশন পাতি কেনেকৈ এপ্লাই কৰিবলৈ গুটেইখিনি তথ্য ডেইলি টপিক ওয়াইজ সাবজেক্ট ওয়াইজ কুইজেস ম্যাগাজিনস ভিডিওস ক্লাস ভিডিওস নোটস এন্ড আৰ্টিকেলস এই গুটেই সমূহ ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস এই এপটোতে উপলব্ধ আছে আপোনালোকৰ সকলোৰে বাবে আৰু লগতে যদি আপোনালোকে আমাৰ কোৰ্সেস জয়েন কৰিব খোজে কোনোবা পৰীক্ষাৰ প্ৰিপাৰেচনৰ বাবে বা মক টেষ্ট ল'ব খোজে বা যদি আপোনালোকে কিতাপ ল'ব খোজে ই বুকসে হওক বা physical copies of books e hok আপোনালোকে গুটেইখিনি আমাৰ এপৰ পৰাই লব পাৰিব জয়েন কৰিব পাৰিব কোৰ্সেছত সো এপটো ডাউনলোড কৰি ইনষ্টল কৰি থব আপোনালোকৰ কামত আহিব প্ৰথমটো প্ৰশ্নলৈকে আহিছো আজি লেটস সি স্টুডেন্টস ইয়াৰ আগতে প্ৰিভিয়াছ ক্লাছত যোনখিনি idioms and phrases শিকালো হেখিনি যাতে ভালকৈ মনত ৰাখি থৈ মাজে মাজে ৰিভাইজ কৰিব ঠিক আছে যাতে পাহৰি না যায় বস্তুবোৰ এতিয়া আমি আজিৰ প্ৰথম কোৱেশ্চনটো চাও ইয়াতে সেন্টেন্স এটা দি দিছে চাও বাক্য এটা দিছে for his alleged involvement in espionage He is under a cloud these days. এনে ধৰণে কোৱা হৈছে for his alleged involvement in espionage he is under a cloud these days. চাওক alleged মানে কি তাৰ মানে দাবী কৰা হৈছে ঠিক আছে alleged অৰ্থটো হৈছে যে এটো অভিযোগ তোলা হৈছে হেনেকে কও পাৰো আমি অভিযোগ হে তুলিছে তাৰ মানে এতিয়ালৈকে হেতু প্ৰমাণ হোৱা নাই ঠিক আছে alleged বুলি কলে আমি হেতু বুজো নেক্সট বস্তুটো হল যে in espionage বুলি কৈছে espionage মানে কি বুজি পায়নে Espionage মানে হৈছে স্পাই আমি যে এই সিনেমা পাতিবিলাকত যে আপোনালোকে দেখা পায় স্পাই মুভিজ বোৰ ৰাইট তাতে কি কৰে এখন দেশৰ পৰা গৈ আন এখন দেশত ভেজ বদলাই বা বেলেগ আইডেন্টিটি লৈ পেলাই বেলেগ পৰিচয় লৈ পেলাই থাকি সেইখন দেশৰ সিকিউৰিটি ম্যাটাৰ্স বা সেইখন দেশৰ মিলিটাৰী এক্টিভিটিজৰ তথ্য নিজৰ দেশলৈ পঠাই থাকে মনে মনে ৰাইট আমাৰ ইণ্ডিয়াৰ পৰা তেনেকে বহুত এজেন্টস পাকিস্তানতো আছে আন দেশতো আছে ৰাইট সিনেমাত আপোনালোকে দেখা পায় অক্ষয় কুমাৰ যে সিনেমা ওলাইছিলে বেবি বুলি তাতে হেতু বস্তু দেখাইছিলে কোবা দুবাইতো তেওঁলোকৰ এসেট এজন আছে ৰাইট ৰ আমি যে ৰিসাৰ্চ এণ্ড এনালিসিস উইং অফ ইণ্ডিয়া পুৰ তেওঁলোকৰ আমি গম পাও এজেন্টস থাকে ৰাইট হে হেনেকুৱা এক্টিভিটিজ ব্লক এস্পিয়নাজ এক্টিভিটিজ বুলি কয় যদি আন এখন দেশত গৈ পেলাই স্পাইৰ কাম কৰি আছে সো এতিয়া বস্তুটো চাওক তেনেকুৱা যদি কোনবা এজন মানুহ আছে আৰু তেওঁ যদি ধৰাত পৰি যায় সেইখন দেশত আজি বোলে ইণ্ডিয়াত বোলে কোনবা পাকিস্তানৰ পৰা কোনবা আহি পেলাই বোলে এটা ভেজ ধৰি পেলাই ইণ্ডিয়াৰে ডিপাৰ্টমেন্টছৰ ভিতৰত থাকি পেলাই স্পাই হিচাপে কাম কৰিছে পাকিস্তানলৈকে বোলে ইনফৰমেশন পঠাইছে ইণ্ডিয়াৰ পৰা যদি তেওঁ ধৰাত পৰে ইণ্ডিয়াত কি হ'ব তেতিয়া অভিযোগ যদি আহে এট লিষ্ট যে তেওঁ সাসপেক্ট কৰা গৈছে তেতিয়া কি হ'ব হিল বি আন্ডাৰ আ ক্লাউড হেনেকে কব পাৰো তাৰ মানে আন্ডাৰ আ ক্লাউড বুলি কলে কি বুজালো তাৰ মানে পজিশনটো বুজি পাইছে ন মানুহজনৰ তেওঁ এগেইনষ্ট অভিযোগ তোলা হৈছে যে তেওঁ বোলে স্পাই কাম কৰি আছে এস্পিয়নাজৰ কাম কৰি আছে He is under a cloud বুলি কলে এতিয়া ফ্ৰেজ টু মিনিং টু কি under a cloud মানে কি বুজাইছে experiencing cloudy weather চাওক কেতিয়াও আমি লিটাৰেল মিনিংত না যাও ক্লাউড বুলি কৈছে মানে এটা মেঘৰ কথা পাতাই নাই কোনো পধ্যে যেহেতু এটো এটা ইডিয়ম হয় সো ক্লাউডি ওয়েদাৰৰ কথা আহাই নাই ঠিক আছে সো এনেকো অপচনস বিলাক আমি সদায় ফাৰ্ষ্টতে এলিমিনেট কৰি পেলাব পাৰো যত লিটাৰেল মিনিংত কথাটো কৈ আছে ইডিয়মছ এণ্ড ফ্ৰেজত সদায় লিটাৰেল মিনিংত যদি কিবা বিকল্প বা অপচন দিছে লগা লগ কাটি পেলাব ঠিক আছে হেতু সদায় এলিমিনেট কৰি লও প্ৰথম এনজয়িং ফেভৰেবল লাক আন্ডাৰ সাসপিশন আন্ডাৰ অবজাৰভেশন চাওক ফেভৰেবল লাক মানে কি এনেকুৱা সময় যোনটো আপোনাক ফেভাৰ কৰিছে বা আপোনাৰ হকে কাম কৰি আছে তাৰ মানে এটা ভাল পৰিবেশ আপোনাৰ কাৰণে এটা ভাল সময় এটা
ইয়াতেতো ভাল সময় হ'ব নোৱাৰে ন, তেওঁক দাবী কৰা হৈছে তেওঁ বোলে কিবা ইলিগেল এক্টিভিটি এটা কৰি আছে বোলে, তেওঁৰ কাৰণে বেয়া সময়হে হ'ব এইটো, চ' ফেভৰেবল সময় নহয়, এইটো আনফেভৰেবল হ'ব। নেক্সট বস্তু হ'ল আণ্ডাৰ ছাছপিশ্যন, আণ্ডাৰ অবজাৰভেশ্যন। চাওক এলেজ কৰা হৈছে, দাবী কৰিছে, তাৰমানে তেওঁক ছাছপেক্ট কৰা হৈছে, তেওঁক অবজাৰভেশ্যনৰ আণ্ডাৰত ৰখা হোৱাতকৈ বেছি আমি এইটো কৈছোঁ যে তেওঁক ছাছপেক্ট কৰা হৈছে, তেওঁ ছাছপিশ্যনত আছে, ঠিক আছে। আপোনালোকে জেনজি লেংগুৱেজত কি বুলি ক'ব, ছাছ বুলি ক'ব, ৰাইট। এগেইন জেনজি লিংগ আপোনালোকৰ, যোৱাকালি এটা পাইছিলোঁ ন, কি অৰা পইণ্টছ, আজি এই ছাছ বুলি যে কয় আপোনালোকে, এই বস্তুটোৱে, ঠিক আছে। চ' এইটো অবজাৰভেশ্যনৰ কথা নাহে, ছাছপিশ্যনৰ কথা আহে, ঠিক আছে, যে মানুহজনক বৰ্তমান সন্দেহৰ চকুৰে চোৱা হৈছে বা তেওঁক সন্দেহ কৰা হৈছে, চ' সন্দেহ কৰাটো কোৱা হয় টু বি আণ্ডাৰ আ ক্লাউড। ক্লিয়াৰ, মনত থাকিব, অ'কে। নেক্সটটোলৈকে আহিছোঁ, সন্দেহ কৰা বা ছাছপিশ্যনত থকাটো ক'ব পাৰি টু বি আণ্ডাৰ আ ক্লাউড, অলৰাইট। নেক্সট, উই হেভ এপিল টু হিম এগেইন এণ্ড এগেইন, দেৰ ইজ ন' ইউজ ফ্লগিং আ ডেড হৰ্চ নাও। চাওক এপিল কৰা মানে কি, এপিল কৰা মানে এপিল কৰিছোঁ, তাৰমানে আপোনাক অনুগ্ৰহ কৰিছোঁ, ঠিক আছে, আপোনাক অনুগ্ৰহ কৰি কিবা এটা কথা কৈছোঁ, এপিল কৰি আছোঁ আপোনাক যে কাইণ্ডলি আমি কোৱা কথাটো শুনি লওক, মানি লওক, বুজি লওক, ৰাইট। চ' তেওঁক বাৰে প্ৰতি এগেইন এণ্ড এগেইন এপিল কৰা হৈছে। দেৰ ইজ, তাৰপিছত চাওক ছেমিকলন দিছে, দেৰ ইজ ন' ইউজ ফ্লগিং আ ডেড হৰ্চ নাও। ছেমিকলন আৰু কমাৰ মাজত ডিফাৰেঞ্চটো কি, হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন আ ছেমিকলন এণ্ড আ কমা। কমাটো এটা বাক্যক আমি ব্ৰেক এটা দিবলৈ, বাক্যটোত অলপ শ্লাইট পজ এটা দি কথা এটা কণ্টিনিউ কৰিবলৈ কমাটো ইউজ কৰোঁ, সেইটোতো আমি জানো। ছেমিকলনটো তেতিয়া ইউজ হয় যদি আপুনি বাক্যত ব্ৰেক এটা দিছে আৰু তাৰ পিছত আপুনি আৰু কিবা এটা কথা কৈছে, কিন্তু আপুনি ছেমিকলনৰ আগৰ ভাগখিনি আৰু ছেমিকলনৰ পিছৰ ভাগখিনি যদি এটা এটাকৈ চাই আপুনি দেখিব যে এই গোটেইডোখৰ এটা বাক্য বনিব পাৰে, এইখিনি গোটেইখিনি এটা সম্পূৰ্ণ বাক্য হিচাপে লিখিব পাৰি, আৰু ছেমিকলনৰ পিছত যিখিনি লিখিছোঁ সেইখিনি আমি গোটেইখিনি আৰু লাষ্টলৈকে সেইখিনিক এটা সম্পূৰ্ণ বাক্য হিচাপে লিখিব পাৰোঁ, ঠিক আছে। চ' এইটো ইংৰাজীৰ বাক্য লিখা ষ্ট্ৰাকচাৰৰ বিষয়ে কৈ থৈ দিছোঁ, ইন কেছ ইউ ডিডণ্ট ন' এইটো জানি থৈ দিয়ক যে এটা আপুনি পঢ়ি চাব পাৰে, উই হেভ এপিল টু হিম এগেইন এণ্ড এগেইন, ইয়াতে ফুল ষ্টপ দি দিব পাৰে, এটা বাক্য হয়নে নাই এইখিনিলৈকে, বুজি পালে। আৰু এইটো দেৰ ইজ ন' ইউজ ফ্লগিং আ ডেড হৰ্চ নাও, ফুল ষ্টপ, এইটো এটা সম্পূৰ্ণ বাক্য হিচাপে লিখিব পাৰিলোহেঁতেন, কিন্তু দুয়োটাকে এটা বাক্য হিচাপে লিখিছোঁ, মাজত অলপ শ্লাইট পজ এটা দিব বিচাৰিছোঁ। চ' যদি বাক্যটোত পজ দিছোঁ আৰু বাক্যটোৰ দুয়োটা চাইডে যিখিনি কথা আছে, দুইটা ভাগত যিখিনি কথা আছে সম্পূৰ্ণ বাক্য একোটা একোটা হয়, তেতিয়া ছেমিকলন দিয়ে, ঠিক আছে, কমা নিদিয়ে তেতিয়া, অলৰাইট। ডেট ইজ দ্য বেচিক ডিফাৰেঞ্চ বিটুইন আ ছেমিকলন এণ্ড আ কমা। এতিয়া কথাটো হ'ল আমাক ছেমিকলন কমাৰ কথাটো নালাগে, তথাপি শিকাই থৈ দিলোঁ। ইয়াতে আমাক সুধিছে ফ্লগিং আ ডেড হৰ্চৰ অৰ্থটো কি, আণ্ডাৰলাইন কৰি দিছে আৰু কৈছে চুজ দ্য কাৰেক্ট মিনিং অফ দ্য গিভেন ফ্ৰেজ। চাওক মানুহ এজনক বাৰে প্ৰতি এটা কথা কৈ আছোঁ, অনুগ্ৰহ কৰি আছোঁ, ঠিক আছে, কৈ গৈ আছোঁ, বুজাব ট্ৰাই কৰি গৈছোঁ, কিন্তু মানুহজনে শুনাই নাই, গুৰুত্বই দিয়া নাই কথাটো, তাৰমানে এতিয়া সেইটো কথা আৰু তেওঁক কৈ থাকি আৰু লাভ নাই, সেইটো ক'ব খুজিছোঁ। দেৰ ইজ ন' ইউজ, তাৰ লগতে এটা ফ্ৰেজো এড কৰিছোঁ, ফ্লগিং আ ডেড হৰ্চ, সেনেকুৱা চিটুৱেশ্যন এটা হৈছে। ফ্লগিং আ ডেড হৰ্চ মানে কি, ফ্লগ মানে কি, টু ফ্লগ মানে চাবুকেৰে কোবোৱা, ঠিক আছে, টু ইউজিং আ হুইপ, ঘোঁৰাত ইউজ কৰা নাই, হুইপ এডাল ইউজ কৰা নাই, ঘোঁৰাটো কোবাই দৌৰ বুলি, ৰাইট, কোবাই দিয়ে, ঘোঁৰাটো দৌৰে তেতিয়া। ঘোঁৰাটো যদি মৰিয়ে গৈছে, ইফ ইটছ এ ডেড হৰ্চ, তাক কোবাই লাভ আছে নেকি, তাক কি কোবাই থাকিলে সি উঠি দৌৰ দিব নেকি, সি মৰি গ'ল, সি উঠিব নোৱাৰে আৰু, ৰাইট, একো লাভ নোহোৱা কাম এটা কৰিছোঁ, তাৰমানে আই এম ফ্লগিং আ ডেড হৰ্চ, সি উঠি দৌৰাত নাই, মই এনেই নিজৰ এনাৰ্জি ৱেষ্ট কৰিছোঁ, টাইম ৱেষ্ট কৰি আছোঁ, আই এম ফ্লগিং আ ডেড হৰ্চ, তাৰমানে এইটো একো লাভ নাই, ইটছ এ ফিউটাইল এফৰ্ট, ইটছ এ ইউজলেছ এফৰ্ট, তাৰমানে ইউজলেছ এফৰ্ট এটাক মই ক'ব পাৰোঁ ফ্লগিং আ ডেড হৰ্চ বুলি, বুজি পালে, মনত ৰাখিব এনেকৈ, ইউজলেছ এফৰ্ট বা চামথিং ফিউটাইল, ফিউটাইল ৱৰ্ডটো মনত ৰাখিব, এইটো চিননিমছ এণ্ড এণ্টনিমছতো কামত আহি যাব। ফিউটাইলৰ মিনিংটো কি, যোনটো বস্তু একো লাভ নাই, বেকাৰ বস্তু এটা, ফিউটাইল, অলৰাইট। চ' ইয়াতে কোনটো আনচাৰ হ'ব, এতিয়া অপশ্যনছ কেইটা চাওক। ফ্লগিং আ ডেড হৰ্চ মানে ৰিপিটিং আ ৰিকুৱেষ্ট, ন', মেকিং হিম চি ৰিজন, ন', তেওঁক কিবা এটা অৰ্থ বুজাব ট্ৰাই কৰিছোঁ, নহয়, বা যুক্তি দিব ট্ৰাই কৰিছোঁ, সেইটো নহয়। বিটিং এবাউট দ্য বুছ, ন', বিটিং এবাউট দ্য বুছটো এটা বেলেগে এটা ইডিয়ম হয়, হা। আনচাৰটো হ'ব ৱেষ্টিং টাইম ইন আ ইউজলেছ এফৰ্ট, ক্লিয়াৰ, ঠিক আছে, ইউজলেছ বা ফিউটাইল এফৰ্ট। নেক্সট, উই শুডন্ট লুক ডাউন আপন দ্য wretched অফ দি আৰ্থ। Kadum Tang, never knew Adda had teachers teaching in Assamese language, watching from Arunachal. Yes, Kadum, we do have the vernacular medium, right? This is the northeast vertical. We do have the vernacular languages here. Kadum, if you have any difficulty understanding, if I explain in Assamese, do let me know. I'll explain it in English as well, okay? English, Hindi, Assamese, whichever language you feel comfortable in, let me know. I'll explain it in that language. So, South, we shouldn't look down upon the wretched of the earth. Look down upon our meaning to key. See, this is a phrase
look, right? This word look, along with other prepositions, you can have a lot of phrases, right? You can have phrases like look into, look up, look after. Okay, this is a topic which comes under, this comes under phrasal verbs actually. All right, this is also a part of your vocabulary. This also I will teach during this series. Now see, yate bujok ei gutei kita meaning beleg beleg kintu. Look into buli kole kiba eta beleg buju, look after buli kole kiba eta beleg bujim, look on buli kole beleg bujim, look at buli kole beleg hobo, look up buli kole beleg hobo. Okay, aru jodi moi etu phrase use koru, look down, to look down upon something. ঠিক আছে, এটু মিনিংটো কি? তাৰ মানে হৈছে আপুনি অলপ কাৰবাক নিজ হিচাপে চাইছে, ঠিক আছে? কাৰবাক আপুনি নিজতকৈ নিজ হিচাপে ব্যৱহাৰ কৰিছে বা তেওঁক হেতু দৃষ্টিৰে চাইছে. You are looking down at someone means, or you are looking down upon someone means you are treating them as less than you, as if they are less than you. All right, maybe you feel someone is less intelligent than you and you treat them that way. You are looking down on those people. All right, you feel that you are very rich and some other person is very poor in society and therefore they don't deserve your respect. You are looking down on that person. All right, and that is not the right thing to do. We should not look down upon anyone. All right, we should treat everyone with the same level of respect. Okay, so look down upon meaning to ki ami manuhok ta mane niz hisabe byabohar koribo napai kaku, ami hokoloke saman morjada dibo lage. So we shouldn't look down upon the wretched of the earth means we shouldn't sympathize with, no, shouldn't buli koise, no, the word is shouldn't. We should not look down upon, that means we should not hate intensely, all right, or regard with contempt, something like that, but it cannot be sympathized with. We should sympathize with people. Why will we say we shouldn't? আমি কৰিব নালাগে বুলি কলে কেলে কম, sympathize কৰিব লাগে মানুহৰ কাৰবাৰ যদি কিবা দুখত আছে আমি তেওঁৰ লগত sympathize বা empathy থাকিব লাগে আমাৰ. Be indifferent to, it's not about indifference. Indifferent মানে আপুনি খাতিৰ কৰা নাই, ভাল বেয়া যি হয় হৈ থাকক মোৰ মতলব নাই, হেতুক indifferent হোৱা বুলি কয়, but it's not about indifference, right? Indifferent হলে আপুনি look down upon কৰা নাই, আপুনি ignore কৰিছে. Look down upon does not mean that you are ignoring. You are actually looking at someone with disregard. You are looking at someone with contempt. Contempt means disregard, or with a slight or with a feeling of that they are lesser than you. All right, that is contempt. Contempt অৰ্থটো হৈছে আপুনি কাৰবাক নিজ বুলি ভাবিছে, হেতুকে contempt থকা বুলি কয় আপোনাৰ ভিতৰত. So regard with contempt, এইটো হ'ব আনসাৰটো. It's not about hate. আপুনি hate নকৰিব পাৰে বস্তুটো, কিন্তু আপুনি আপোনাতকৈ নিজ বুলি কিন্তু ভাবিছে, হেতু কথা কোৱা হয় look down upon. That is the answer to regard with contempt. All right, next, Kadum, comfortable in Assamese as well? বঢ়িয়া, তেনেহলে অসমীয়াত বুজাই দি আছো, বাকি আমাৰ ইয়াৰ ষ্টুডেন্টস কিনো বুজিব ভালকে এতিয়া. Because of his misbehavior he is bound to face the music. Because of his misbehavior he is bound to face the music. Face the music মানে কি? See, again, saboha enekwa bostubur, face the music. Yate actually tar mane music or kotha koa nai, so listen to the music hoboi nware option. Jetia enekwa directly literal translation dia meaning pabo, idioms and phrases hodai eliminate kori dibo. Yate directly sao face the music buli kole tar mane ami eto bostu boisu yate music or kotha koa nai, ঠিক আছে, কিবা বেলেগ এটা সেন্সত মেটাফৰিক্যাল সেন্সত কৈছে কথাটো, সো এটো হবই নোৱাৰে. লিসনিং টু মিউজিক, একচুয়ালি মিউজিক শুনি থকা কথা কোৱাই নাই ইয়াতে, হবই নোৱাৰে হেতু. এনেকুৱা অপচনস পালে এলিমিনেট লগালগ, তাৰ বাকি যি ৰৈ যায় হেগিটাৰ ভিতৰত আনসাৰটো ওলাই যাব, হেগিটা চাই লব. Because of his misbehavior, তেওঁ কিবা এটা দুৰ্ব্যৱহাৰ কৰিছে কাৰবাক, ঠিক আছে, হেতু কাৰণে কি হ'ব, he is bound to, বাধ্য তাৰ মানে এটো হোৱাটো, কি হোৱাটো, to face the music. তাৰ মানে কি, get finished, মানুহজন শেষ হৈ যাব নেকি? নহয়, মিসবিহেভিয়াৰ কৰিছে, দুৰ্ব্যৱহাৰ কৰিছে, তাৰ কিবা এটা পানিশমেন্ট পাব চাগে, ৰাইট? মানুহজন খতম হৈ নাযায়তো, so এটো আনসাৰ নহয়, right? The person will not get finished, they will get punished probably. Feel sorry, no, he is bound to face the music. He is not feeling sorry right now, he already misbehaved. It's not about feeling sorry, it's about him getting punished. So feel sorry নহয়, answer to get reprimanded. Reprimanded মানে কি, ধমকুৱা হ'ব, to get scolded. All right, reprimanded মানে to get scolded or punished, ঠিক আছে, ধমকি দিব কোনোবাই নহলে punish কৰিব. That is the meaning of being reprimanded. হৌতে আপোনালোকে পাইছিলে ন, স্কুলত আপোনালোকে উৎপাত কৰিলে কি কৰে, টিচাৰে চকটো দলিয়াব বা আপোনাক মাতি আনি পেলাই দুটামান কথা শুনাব গোটেই ক্লাছৰ আগত, বা কাণত ধৰাই বহাই থৈ দিব, ৰাইট, বা উঠা বহা কৰাব কাণত ধৰে, বা হাতত স্কেলেদি কুবাব, সেইবিলাক কি, that is you getting reprimanded. আপোনাক পানিশমেন্ট এটা দিছে বা আপোনাক গালি পাৰিছে সবৰে আগত, স্কোল্ড কৰিছে, ৰাইট, you are getting reprimanded. আপোনাৰ বেয়া বিহেভিয়াৰ এটা কাৰেক্ট কৰাবলৈ আপোনাক ৰেপ্ৰিমেন্ড কৰা হয়, ৰাইট? সো ইয়াতে
To face the music means to face the consequences or to get reprimanded. इसको ऐसे भी लिख के रखो, इतो केनेकेও लिखि राखक. Face the music বুলি ক'লে to get punished, to get scolded, to get reprimanded, or আপুনি এনেকে মন ৰাখিব পাৰে to face the negative consequences of your actions. ঠিক আছে, আপুনি কিবা যদি বেয়া কাম কৰিছে এটো নেগেটিভ কনসিকুৱেন্স ডেফিনেটলি আহিব. হে নেগেটিভ কনসিকুৱেন্স টু অহা কথাটো ক'লে আমি to face the music বুলি কওঁ. To face the negative consequence of some action. Clear? Heto note কৰি থৈ দিব হা, যাতে কেতিয়াবা এক্সামত এটো কোৱেশ্চন দি পেলে get reprimanded নিলিখি এনেকুৱা সেন্সত লিখিব পাৰে to face consequences, to face the negative consequences. এটো মনত ৰাখি থওক. Clear? Next, the working of the factory was disrupted on account of a token strike by the workers. Disrupted মানে কি বুজাইছে? The কি বুলি ক'লে the working of the factory was disrupted. Disrupt হোৱা মানে কি? এটা বস্তু disrupt হোৱা মানে কি বুজিছো? আজি আপুনি এই ক্লাছৰ ভিডিওটো চাই আছে, ঠিক আছে? অনলাইন ক্লাছ আপোনালোকে ধুনিয়াকৈ ইউটিউবত চাই আছে খুলি পেলাই. হঠাৎ যদি আপোনাৰ নেট পেক শেষ হৈ যায় ক্লাছটোৰ মাজতে, বা আপুনি বোলে ৱাইফাইত চাই আছে, ৱাইফাই বোলে কিবা আপডেট আহি গ'ল বোলে, আপোনাৰ ৱাইফাই ৰাউটাৰটোৱে বোলে আপডেট ল'ব ধৰিলে, ৰখি যাব আপোনাৰ ক্লাছটো, ৰাইট? আপুনি এটা ফ্লোত চাই গৈ আছিলে 45 মিনিটছ 1 আৱাৰ ক্লাছ এটা, 20 মিনিটছ মানতে বোলে ক্লাছটো কাট খাই গ'ল, ৰখি গ'ল, আপুনি চাব পৰা নাই তাৰ পিছত. তাৰমানে সেইটো কি হৈ গ'ল? এটা কনসিস্টেন্ট ফ্লো হৈ থকা বস্তু এটা মাজতে ডিস্টার্ব হৈ গ'ল, সেইটো কোৱা হয় ডিসরাপ্ট হোৱা বুলি. ঠিক আছে, দ্যাট ইজ দ্য মিনিং অফ ডিসরাপশন. কিবা এটা বস্তু যেতিয়া কিবা এটা বাধা বিঘিনি আহি যায় এইটো ডিসরাপশন হোৱা বুলি কয়. ক্লিয়াৰ? দ্যাট ইজ দ্য মিনিং অফ সামথিং গেটিং ডিসরাপ্টেড, অর দ্য মিনিং অফ দ্য ওয়ার্ড ডিসরাপশন. ঠিক আছে, নাও দ্য ওয়ার্কিং অফ দ্য ফ্যাক্টরি ওয়াজ ডিসরাপ্টেড মানে ফ্যাক্টরি যি কাম চলি আছিলে সেই কামখিনি ডিসরাপ্ট হৈ গ'ল, ৰখি গ'ল. কিয়? অন একাউণ্ট অফ, এইটো মিনিংটো কি? তাৰমানে বিকজ অফ. অন একাউণ্ট অফ মিন্স বিকজ অফ, অলৰাইট? অৰ ডিউ টু বুলিও ক'ব পাৰে, ডিউ টু. ঠিক আছে, অলৰাইট? অন একাউণ্ট অফ what? A token strike. Token strike means what? Token strike. তাৰমানে চাওক, তাৰমানে এতিয়ালৈকে ষ্ট্ৰাইক কৰি পেলোৱা নাই যে আমি কাম বন্ধ কৰিছো, আমি ভূখ হৰতালত বহি গৈছো, সেইবিলাক কৰা নাই এতিয়ালৈকে. ঠিক আছে, তেওঁলোকে এটা উদাহৰণ দিছে যে চাই লওক, আমি কিবা ডিমান্ড কৰি আছো এজ ফ্যাক্টৰি ওয়াৰ্কাৰ্স, আমি কিবা ডিমান্ড ৰাখি আছো আমাৰ মালিকৰ আগত, ফ্যাক্টৰি ওনাৰৰ আগত, তেওঁ মানা নাই, এক সপ্তাহ হ'ল, 2 সপ্তাহ হ'ল, মানা নাই. আমি ফাইনালি ডিসিশন লৈছো যে আমি ষ্ট্ৰাইকত যাম. ঠিক আছে, আমাক যদি অহাকালিলৈকে যদি কথাখিনি আমাৰ কনসিডাৰ নকৰে, আমি অহাকালিৰ পৰা ষ্ট্ৰাইকত যাম. কিন্তু অহাকালি ষ্ট্ৰাইকত যোৱা ষ্টাৰ্ট দিলে নেক্সট 1 মাহলৈকে আমি ষ্ট্ৰাইক কৰি বন্ধই কৰি দিম গোটেই ফ্যাক্টৰি. ঠিক আছে, কিন্তু ইমান এটা হাৰ্শ একশন লোৱাৰ আগতে অলপমান এটা আমি লাষ্ট এটা এটেম্প দি চাও যে মানুহজনক কথা কৈ থাকোতে মানা নাইতো, এটা এক্সাম্পল দিও যে আমি যদি কাম নকৰো 1 মাহৰ কাৰণে তেওঁ কিমান লছ হ'ব পাৰে. সো এক্সাম্পলটো কেনেকৈ দিম? এক্সাম্পলটো দিও যে আমি এদিন গোটেই দিনটো যদি 8 ঘণ্টাৰ কাম আছে 4 ঘণ্টাৰ কাৰণে ষ্ট্ৰাইক কৰি দেখাই দি আছো, যে 4 ঘণ্টা কাম ৰখি গলে কিমান লছ হয় আপোনাৰ চাওক. যে আমি কামত আহিছো, আহি পেলে আধা দিন আমি ষ্ট্ৰাইক কৰি দিছো, হাফ আ ডে ষ্ট্ৰাইকত গুচি গলো. কিয় কৰিলো? এক্সাম্পল এটা দিব লাগে যে আধা দিন লছ গলে আপোনাৰ কিমান লছ হ'ব. সো আপুনি ভাবি চাওক, যদি আমি সঁচাকে পুৰা 1 মাহ ষ্ট্ৰাইকত যাব লাগে কিমান ডাঙৰ লছ হ'ব আপোনাৰ. সো আমাৰ কথাখিনি মানি লোৱাটো আপুনি ভাল হ'ব. সো এটা ভাবুকি এটা দিব ট্ৰাই কৰিছো এক ধৰণে থ্ৰু একশনস, বা এটা এক্সাম্পল সেট কৰিব বিচাৰিছো, এটা sample দিব বিচাৰিছো ষ্ট্ৰাইক কৰিলে কি হ'ব. সো ইট ইজ নট আ টোটাল ষ্ট্ৰাইক, কমপ্লিট ষ্ট্ৰাইক কৰি দিয়া নাই এতিয়াই, একচুৱেল ষ্ট্ৰাইকটো এতিয়ালৈকে অহা নাই, ইটস জাস্ট আ টোকেন ষ্ট্ৰাইক, এটা এক্সাম্পল হে দিছো. ঠিক আছে, ইটস নট এক্স্যাক্টলি আ কেয়াৰফুলি প্ল্যান ষ্ট্ৰাইক, ইট ইজ আ ৱাৰ্নিং ষ্ট্ৰাইক, এটা ৱাৰ্নিং দিয়া হৈছে, বুজি পাইছে? সো ইটস নট আ সাডেন কল অফ ষ্ট্ৰাইক এজ ৱেল, ইট ইজ মোৰ এবাউট আ ৱাৰ্নিং, আ শৰ্ট ষ্ট্ৰাইক হেল্ড এজ আ ৱাৰ্নিং, যে আমি এটা ছুটি কৈ চমুকৈ দেখাই দিছো যে চাওক ষ্ট্ৰাইক কৰিলে কিন্তু এইবিলাক কনসিকুৱেন্সেস আহিব. সো আমি কমপ্লিট ষ্ট্ৰাইকত যোৱাৰ আগতে আমাৰ কথাখিনি মানি লওক. That kind of a strike which is held as a warning is referred to as a token strike. মনত থাকিব? ঠিক আছে? Clear? Next, number 6. The new messenger thought that he would give employees enough rope for the first 6 months, after which he would check the work done himself. তাৰমানে এজন নতুন মেনেজাৰ আহিলে ধৰি লওক কোনোবা এটা কামত, তেওঁ ভাবিলে যে এমপ্লয়িজ কেজনক, কৰ্মচাৰী কেজনক enough rope দিছো. Whatever the meaning of enough rope is, that is the question, you have to find that out. ঠিক আছে, আপুনি হেতুৱে বিচাৰি উলিয়াব লাগে যে মিনিং টু কি enough rope ৰ, কিহৰ বাবে? প্ৰথম 6 মাহৰ বাবে. তাৰ পিছত তেওঁ নিজে আহি কামটো চাব. সেই 6 মাহত কিন্তু তেওঁ একো তাৰ মানে মাতবুল নকৰে, 6 মাহৰ পিছতহে মেনেজাৰজনে নিজে আহি চাব. কল্পনা, আনসাৰ ইজ সি, all the material they needed. আচ্ছা, all the material they needed, যিমানখিনি সামগ্ৰী দৰকাৰ গোটেই সামগ্ৰীখিনি দি দিছে, হেতু ক'ব বিচাৰিছে. Rest of you
क्या होगा आंसर यहाँ पे क्या होगा enough rope माने की are we talking about some kind of rope not at all right yes Rashida good evening enough rope means what enough rope means yes Kalpana going for option D now yes C nahi D is the correct answer right answer to hobo D enough rope dia mane to give someone enough rope kadum the answer is D ha not you are saying B no it's not B it's D enough rope dia mane apunak jiman khini lagotial apunak স্বাধীনতা দিব আছে এটা কাম কৰিবলৈ এখিনি দিয়া হৈছে তা মানে এই ম্যানেজাৰ জনে যাৰ কথা কৈছে নতুন ম্যানেজাৰ জনে আহি পেলাই কৰ্মচাৰী কেজনক তা মানে এটু কৈছে যে তোমালোকক মই 6 মাহ সময় দিছো ঠিক আছে 6 মাহ সময় দিছো তোমালোকৰ কামখিনি জেনেকে মন যায় তোমালোকে কৰা ফুল ফ্ৰীডম দিয়া হৈছে তোমালোকক খোলা ছুট দেকে ৰাখা है जो मन करो যি মৰ্জি কৰক জেনেকৈ মন যায় কৰক কেনেকৈ কৰিব লাগে কি প্যাটাৰ্নত কৰিব লাগে মই একো বাধা বিঘিনি নিদিও আপোনাক মই একো আপোনালোকক তাতে মাত মাতিব নাহো कोई रोक टोक नहीं है जैसे जो करने का मन है करो কিন্তু 6 মাহ পিছত মই আহি চেক কৰিম যে কামটো হল নে নাই যদি হোৱা নাই তেতিয়া কিন্তু মই কোৱেশ্চন কৰিম যে এই 6 মাহে কি কৰিলা তোমালোকে মইতো ফুল ফ্ৰীডম দি আছিল তোমালোক জেনেকে মন যায় তেনে কৰা কাম কিয় হৈ উঠা নাই বুজি পালে হেতু সিস্টেমত কামটো কৰাইছে তাৰ মানে হেতু কৈছে বাক্যটোৱে বুজি পালে সিচুৱেচন समझ में आया ना सबको the manager said that you do as you wish for the next 6 months work as you want to however you want to do the work do it I will not give you any directives I will not give you any orders I will not give you any kind of I will not pressurize you with any kind of micromanagement that this must be done this way that must be done that way no you do as you wish but after 6 months I'll come and check understood so to give enough rope to someone means to give them sufficient freedom to do things as they want to ta mane ejon manhok jetia সম্পূৰ্ণ স্বাধীনতা দি দিয়া হৈছে জেনেকে মন যায় আপুনি কামটো কৰক হে মানুহজনক enough rope দিয়া গৈছে বুলি কোৱা হয় ইংৰাজী বুজি পালে so answer is D ঠিক clear okay next the working of the factory was disrupted on account etu all about salu ki hobo answer to akobra koi diok ei matro etu dekhaisilu revise korlo ki asile answer to what is the answer all about etu kolu no all about etu clear korai disilu ki hobo মন আছে না একদম ক্লাস 2 কৰাই গৈছো কিন্তু মাইন্ডত একো নুহুমাকে গৈ আছে নেকি टोकन स्ट्राइक माने की आছিলে अभी तो बोला था टोकन स्ट्राइक मतलब a warning strike so answer will be strike held as a warning answer is C ठीक है next he was all at sea when he began his new job to be at sea माने की to be at sea means what does this mean to be at sea or to find oneself at sea means what to find oneself at sea or to be at sea इसका मतलब क्या है yes कल्पना कदम रशीदा C to be at sea সাগৰত কেনেকৈ হয় অৱস্থাটো হেতু চাও সাগৰ ঠিক আছে নদী নহয় এটা মস্ত সাগৰ এটা যত দূৰ দূৰলৈকে আপুনি যিমান দূৰলৈকে নাচাওক কিয় পানীয়ে দেখা পাব আপুনি আৰু দূৰলৈকে যাওক পানীয়ে দেখা পাব হেপিনে যাওক পানীয়ে দেখা পাব ইটো সাইডে যাওক পানীয়ে দেখা পাব you don't know which way land is all right and you are right here in between kahibe etu apuni চাৰিও পিনে আপুনি পানী দেখা পাই আছে তা মানে কি সাগৰৰ একদম যেতিয়া মাজ মজিয়াত গৈ পায় ন তেতিয়া অলপ ভয়ও লাগিব অলপ কনফিউজডও লাগিব যে কোন পিনে যাও এতিয়া মাটি কোন পিনে পামবা ল্যান্ড কোন পিনে পামবা ৰাইট কোন পিনে গলে বা কি উলাব ৰাইট কৰবাত আগত গৈ পেলাই সাগৰৰ মাজত ধুমুহাতে ফসু নেকি ৰাইট কৰবাত আগত গলে হেপিনে আকৌ একদম ডেঞ্জারাস মাছে আছে নেকি পানীত শার্কস পাতি উলাব নেকি ৰাইট to be at sea tar mane এনেকুৱা এটা পৰিস্থিতিত যত কোন দিখে যাও কেনি যাও কি কৰো একো আইডিয়া নোহোৱা হৈ যায় when someone is completely confused when someone is completely puzzled clear ठीक है that is the meaning of to be at sea अब याद रहेगा एग्जांपल से याद रहेगा विजुअलाइज कर पा रहे हो चीज को yes to be lost
Correct. To be lost or to be completely puzzled or you can say confused. ठीक है? Or clueless. So ইয়াতে কি কৈছে? ইয়াতে কৈছে he was all at sea when he began his new job. নতুন চাকৰি ভাই। নতুনকে চাকৰিত আহিছে কি কৰিব লাগে একো আইডিয়া পোৱা নাই। Fresher একদম। Right? So he was all at sea. That means কি কৰিব লাগে একো তত পোৱা নাই. He was confused, he was puzzled, he was clueless. Clear? He was at sea. Next, number 9. The sweeping statement by the boss left the conscientious workers disgusted. এই শব্দটোৰ উচ্চাৰণটো ভালকৈ মনত ৰাখক। Conscientious. All right? Okay. Conscientious মানে কি? What does conscientious means? What does conscientious mean? Conscientious বুলি নকব, হয়তো টিএস নহয়, চিয়াস বুলি উচ্চাৰণ হয়। শ উচ্চাৰণটো হেৰে টি টোৰ আখৰটোৰ লগত। Conscientious নহয়, conscientious. All right? আৰু চিয়াস বুলি উচ্চাৰণ কৰিবলৈ শিকক এই বস্তুটো। Okay? And again ইয়াতে I আৰু E একেলগে আছে মন কৰিছে। সো এইটো ভালকে মন দি চাব লিখি থব এই শব্দটো কিয় স্পেলিং চেকত সুধিব পাৰে এনেকা ওয়াৰ্ডছ বিলাক যেতিয়া কেতিয়াবা আপুনি কিবা এমসিকিউ সলভ কৰতে হওক আৰ্টিকেল পঢ়িতে হওক নিউজ পেপাৰ কিবা নিউজ পঢ়োতে হওক ইংৰাজীত যদি কেতিয়াবা এনেকুৱা শব্দ পাইছে য'ত ডাবল এলফাবেটছ একেলগে আছে বা এনেকুৱা ভাৱেলছ এটাৰ পিছত এটা সমানে সমানে লিখা দেখা পায় ইয়াতে I আৰু E ভাৱেল একেলগে আছে নাই ভাৱেল মানে কি A E I O U একেটা আমাৰ ইংৰাজীৰ ভাৱেলছ ন ইয়াতে I আৰু E টো একেলগে লিখিছে দেখিছে না এনেকুৱা ওয়াৰ্ডছ বিলাক য'ত ভাৱেলছ একেলগে লিখা থাকে এইবিলাক ওয়াৰ্ডছ আৰু ডাবল এলফাবেটছ থকা ওয়াৰ্ডছ ডাবল P ডাবল L ডাবল M ডাবল N এনেকুৱা ওয়াৰ্ডছ বিলাক লিখি থোৱা এখন লিষ্ট বনাই গৈ থাকিব কিয় এইবিলাক ওয়াৰ্ডছৰ পৰাই জেনাৰেলি স্পেলিং চেকৰ কোৱেশ্চনছ বনে এক্সামছত আপোনালোকৰ আসাম পুলিচ এডিআৰই ডিএমই ঠিক আছে সো এনেকুৱা ওয়াৰ্ডছ বিলাক দেখা পালে নোট কৰি থব কনসেনসাসৰ মিনিংটো কি ষ্টুডেন্টস কনসেনসাসৰ অৰ্থটো কি কনসেনসাস মানে তেনেকুৱা মানুহ কনসেনসাস বুলি কোৱা হয় ইটস এন এডজেক্টিভ বিশেষণীয় শব্দ কনসেনসাস হেনেকুৱা মানুহক কোৱা যায় যোনে নিজৰ কামক লৈ পেলাই খুব ডিসিপ্লিন খুব ৰেসপন্সিবল এন্ড ডিসিপ্লিনড mindset of towards work is referred to as a conscientious mindset alright those kind of people are called conscientious who have a very strong work ethic okay ঠিক আছে নিজৰ কামক লৈ পেলাই খুব তা মানে তেওঁলোকে ডিসিপ্লিন দেখায় নিজৰ কামত কেতিয়া পাল নামাৰে বুজি পালে sweeping statement by the boss left the conscientious workers disgusted what does it mean sauk option দি আছে rash statement rash মানে খুব রাফ কে কিবা এটা কথা কলে গাত লগাকে গাত সিকুত মাৰি যোৱাকে কিবা এটা কথা কলে ৰেশ কথা এটা কলে ঠিক আছে unpremeditated statement premeditated বুলি যদি কও আনটো অলপ দেৰি কাৰণে বাদ দিয়ক এটো পিছত চাম premeditated বুলি কলে কি বুজু আগতীয়াকৈ কোনবাই ভাবি থৈ পেলাই যদি কিবা এটা কাম কৰিছে intentionally তাৰ মানে premeditated means intentional pre মানে আগতীয়াকৈ meditated মানে বহি ভাবিছে কথাটো বিষয় meditate কৰিছে হেতু বস্তুৰ ওপৰত premeditated attack India যে recently এতিয়া আমাৰ এটো গল ন 22 এপ্ৰিলত জুৱাকালি ৰাইট কাশ্মীৰত যে অ্যাটাকটো হল আপোনাৰ লাগিছে হে অ্যাটাকটো একৰাতিৰ ভিতৰত ভাবি পেলাই নেক্সট দিনাখন কৰি দিছে বুলি নো বহুত দিনৰ পৰা প্ল্যান কৰি আছিল ইন্টেলিজেন্সে আনকি ইণ্ডিয়াৰ খবৰো পাইছে যে কিবা এটা সিভিলিয়ানছৰ ওপৰত অ্যাটাক কৰা প্ল্যান কৰি আছে কিন্তু এক্স্যাক্টলি কোড হ'ব চাগে হেতু গম নাপালে সো টুৰিষ্ট স্পট এটাতে হৈ গল হেতু ঘটনা ৰাইট পেহেলগামত হৈ গল অ্যাটাকটো নাও think about it তাৰ মানে এইটো অ্যাটাক কৰা আগতে বহুত দিন ধৰি তেওঁলোকে প্ল্যান কৰিছে তাৰ মানে টেৰৰিষ্ট কেজনে ৰাইট it was a premeditated attack বুজি পাইছে it was not a sudden attack it was a premeditated attack so premeditated শব্দটোৰ মিনিংটো কি যোনটো বস্তু বহুত আগতীয়াকৈ ভাবি চিন্তি কৰা হৈছে unpremeditated মানে এটো বেছি ভাবি চিন্তি কৰা নাই it was a spontaneous thing on the spot হৈ গল right on the spot কিবা স্টেটমেন্ট কৰিলে হেতু সেন্সত কৈছে thoughtless statement একো নভবা নিচিন্তাকে কৈ দিলে and generalized statement তাৰ মানে generalize কৰি দিছো কথা এটা what is an example of generalization or example এনেকুৱা হ'ব অসমীয়া মানুহ বিজনেছত ভাল নহয় it's a very generalized thing right অসমীয়া মানুহ বিজনেছত ভাল নহয় এনেকে যদি কৈ দিও ঠিক আছে অসমত যিমান ব্যৱসায় চলি আছে বাহিৰা মানুহে হে কৰি আছে অসমৰ মানুহে একো ব্যৱসায় কৰিব নাজানে জেনাৰেলাইজ হৈছে নাই কথাটো হ'ব পাৰে যে মেজৰিটি যদি আমি চাবলৈ যাও স্ট্যাটিস্টিক্যালি হ'ব পাৰে যে মেজৰিটি অসমীয়া মানুহে বিজনেছ নকৰে সাগে কৰি ভাল নাপায় হ'ব পাৰে কৰিব মন নাই সাগে কিন্তু তাৰ মাজত বহুত ভাল ভাল বিজনেছমেনো আছে অসমৰ মাজতে সো সব অসমীয়া মানুহ বিজনেছত বেয়া বুলি কলে কাৰেক্ট হ'ব জানো নহব ইটস আ জেনাৰেলাইজ স্টেটমেন্ট মই কেজনমান মানুহৰ এক্সাম্পল চাই পেলাই
বাকি সবৰে ওপৰত হেতু এক্সাম্পল জাপি দিছো হেতু জেনাৰেলাইজেশন কৰা বুলি কয় বুজি পাইছে আৰু জেনাৰেলাইজ স্টেটমেন্টছ বিলাক জেনাৰেলি সদায় ভুলেই হয় আৰু অলপ ডিসৰেসপেক্টফুল হয় আপুনি সবকে একগুট কৰি কথা এটা কেনেকৈ ক'ব পাৰে কেইজনমান মানুহ বেয়া হ'ব পাৰে কেইজনমান মানুহৰ কিবা প্ৰবলেম থাকিব পাৰে কেইজনমান মানুহৰ কিবা আপুনি বেয়া কোৱালিটি দেখিব পাৰে হেতু ধৰি পেলাই আপুনি আৰু এসা মানুহ একেলগ কৰি পেলাই আপুনি সবকে হাঙৰি লৈ পেলাই কথাটো কেনেকৈ ক'ব বুজি পাইছে understood so therefore generalizations are generally always wrong generalizations are generally always wrong right are generally wrong and they are sometimes or most of the times disrespectful as well so don't ever give generalized statements okay don't make generalized comments as well ভুল হয় এটো বস্তু now আমাৰ কথাটো হল sweeping statement বুলি কলে কি বুজিছো sweeping statement means what yes Khalid you are asking which language this is the Assamese language that I'm speaking in where are you from Khalid let me know and yes কি answer to কি কল্পনা কৈছে স্যাৰ যোৱাকালি লাষ্ট কোৱেশ্চনটোৰ আনসাৰটো কাইন্ডলি কৈ দিব ঠিক আছে মই ক্লাছৰ শেষত কৈ দিম ঠিক আছে চাইও দিম কি কোৱেশ্চন আছিল আপোনালোকৰ এন্ড জনাইও দিম আনসাৰটো ঠিক আছে সো সুইপিং স্টেটমেন্ট বুলি আনসাৰটো কি হ'ব yes religionৰ বেসিছত বহুত জেনাৰেলাইজ স্টেটমেন্ট so and it's wrong right religion পাতি লৈ আপুনি মানুহৰ জাতি ধৰ্ম লৈ পেলাই আপুনি জেনাৰেলাইজেশন কৰি কৰি কথা কোৱাটো সদায় ভুল it's always wrong কাৰণ মানুহৰ ভাল বেয়া থাকে ঠিক আছে মানুহৰ ভাল বেয়া থাকে কোনো এসাম মানুহৰ বেয়া এসাম মানুহ ভাল হেতু কেতিয়াও হ'ব নোৱাৰে right never go for narratives which teach you things like see students never go for narratives which teach you things like this is good these people are bad these people are good these people are bad no never go for that in terms of human beings all right never go for these kind of narratives which divide people like this think of it this way these are all humans if all of them are humans some of them will be good and some of them will be bad and that does not mean it's because they believe one particular religion or they believe one particular set of beliefs or they are from one particular region no they are all human beings and human beings are both good and bad right মানুহ ভাল হয় মানুহ বেয়া হয় হিমানে সিম্পল কথা ঠিক আছে তাতকে আৰু বেছি বিভাজন কৰিব গৈ লাভ নাই ওকে তেনেকে বিভাজন কৰিব গলে আপুনি বিভাজন কৰিয়ে গৈ থাকিব বিভাজনৰ শেষ নাই লাষ্টত আপুনি অকলে যদি ৰৈ যায় আপুনি নিজৰ ভিতৰত গৈ ক'ব যে মোৰ এটু ভাল এটু বেয়া এটা নিজৰ মাজতে কাজিয়াখন কৰিম নিজৰ লগতে কাজিয়া কৰিম এতিয়া ৰাইট সো পইণ্টলেছ sweeping statement means a generalized statement remember this মই যে কলো generalized statements are always wrong and generalized statements are disrespectful sweeping statements are generalized statements generalize কৰি এটা কথা কৈ দিলো ভাবি চাও imagine this situation that this sentence is presenting all right think about this so that you remember this question's answer যে এটা অফিসত 12 জন এমপ্লয়ী আছে there are 12 employees in an office all right and out of those 12 employees these people don't do any work these people are not working much all right এই চাৰিটাই লাস্ট বেঞ্চাৰ্স আমি যে স্কুলত থাকোতে আসলে ন লাস্ট বেঞ্চাৰ্স লাগে বেছি নপঢ়ে আই ফাৰ্স্ট বেঞ্চাৰ্স লাগে ঠিকছে পঢ়ে মই লাস্ট বেঞ্চাৰৰে মানুহ আছিলো মই পিছপেনে বহি থাকিছিলো কিন্তু মই পঢ়াখিনি ঠিকে কৰিছিলো অবিছে লাস্ট বেঞ্চত বহি যিমান উৎপাত কৰিব লাগে যিমান ফুটি কৰিব লাগে সব কৰিছিলো বাট এক্সামৰ টাইমত পঢ়িছিলো আকৌ ঠিক আছে বাট জেনাৰেলি মই এটো সেন্সতে কৈছো যে ধৰি লওক এওঁলোকে একো কাম নকৰে বাট এওঁলোকে খুব দেহ প্ৰাণ ঢালি কাম কৰে অফিসত এওঁলোকে পুৰা কষ্ট কৰে পুৰা তেওঁলোকে মগজ লগাই পুৰা কষ্ট কৰে ঠিক আছে এট দি এন্ড অফ দ্য ইয়াৰ বছজন আহিলে গোটেই সময়টো বছ নাই হা অফিসৰ বছজন নাই কি চলি আছে তেওঁলোকক কৰি থাকিব দিছে right that boss has given them enough rope say for example we used that phrase few minutes ago no enough rope তেওঁলোকক পুৰা আজাদি দিছে যেনেকৈ কাম কৰিব আছে কৰক এওঁলোকে একো কাম কৰা নাই এওঁলোকে কিন্তু এই আঠজন মানুহে পুৰা কষ্ট কৰিছে বছৰটোৰ শেষত দেখিলে যে ইমান এটা ভাল ৰিজাল্ট আহা নাই ইমান একো অফিসত ইমান ভাল কাম হোৱা নাই বছজনে আহি পেলাই গোটেই কিজনক এদিন মিটিংত বহাই লৈ কৈ দিলে তোমালোকে কোনো একো কাম কৰা নাই তোমালোকে একো কামে কৰা নাই তোমালোকে গোটেই কেইটা বেকাৰ গোটেই কেইটা বুলি কৈ দিলে তেতিয়া আপুনি ভাবি চাওক হ'ব পাৰে এওঁলোকক কোৱাটো সেন্স বনে এওঁলোকে একোৱে কাম কৰা নাই গোটেই বছৰটো এই আঠজন মানুহেটো পুৰা কষ্ট কৰিছিলে গোটেই বছৰটো 12 মাহে এওঁলোকক কেনেকুৱা লাগিব তেতিয়া এওঁলোকে ভাবিব যে আমি we are conscientious people we are conscientious workers right we respect our work we are disciplined we are responsible towards our work and we have done all the work that has been asked of us আমাক যিমান কাম কৰিছিল আমি সব ভালকৈ কৰিছো মন দি কৰিছো কিন্তু আজি just because এই কেজনৰ মানুহে কাম কৰা নাছিলে আজি অফিসৰ পাৰফৰমেন্স বেয়া হৈছে কাৰণে আমাক সবকে সমানে কৈ দিলে কথাটো তে এওঁলোকে বেয়া পাব
So the sweeping statement তাৰমানে এই যে বছনে জেনাৰেলাইজ কৰি ক'লে যে তোমালোকে কোনো একো কাম কৰা নাই গোটেই বছৰটো এই জেনাৰেলাইজ কৰি কৈ দিয়া কথাটো কাৰো ভাল নালাগিলে sweeping statement means a generalized statement clear yes in a way it is thoughtless kadum but the first thing is that it's a generalized statement generalize কৰা কাৰণে অলপ thoughtless হৈছে বস্তুটো right অলপ যদি thought দিলে হেতেন কথাটো অলপ specific হল হৈছে okay you guys have performed well these 4 people have maybe not performed well next year we need to ensure that all of us perform well all right that would have been a more thoughtful statement so yes generalized statements are basically thoughtless when we say sweeping statement the first priority is that it's a generalized statement which is why it is also thoughtless which is why it is also disrespectful right clear মনত ৰাখিব এটো বস্তু okay আৰু sweeping আপুনি মোশনটো ভাবি চাওক জাৰু মাৰা sweeping জাৰু মাৰিলে কি হয় গোটেই ফ্লোৰখন জাৰু মাৰি দিয়া যায় এফালৰ পৰা আপুনি স্টাৰ্ট কৰি ইফালৰ পৰা হিফাল জাৰু মাৰি দিয়া নিচিনা হয় সো জেনাৰেলাইজ কৰি দিলে সব বস্তু সবকে এক ৰং কৰি দিলে এটা ৰঙত হানি দিলে সবকে generalize কৰি দিয়া হৈ যায় and that is the sweeping motion you are sweeping your idea across everything whether it is right or wrong right হেনেকুৱা সেন্সটো ভাবি চাপৰে ভিজুৱেলটো হেটো লো পৰে he went on sowing wild oats he reaped suffering in his later life means what inviting troubles as a boy warning others as a young man irresponsible pleasure seeking in young age sowing grains called oats when young sowing wild oats what does it mean see ডেকা কালত স্পেশালি লৰা মানুহ বিলাকৰ লৰা মানুহ বুলি নকও হেটো জেনাৰেলাইজ কৰাই হ'ব মোৰ এন্ডৰ পৰা জেনাৰেলাইজ কৰা হৈ যাব তেতিয়া ডেকা কালত সবৰে কৈছো whatever gender it be and nowadays there are many genders right the concept of binary has become questionable nowadays so during the young age right during the period of youth that is lots of people have a lot of exploring tendencies right তেওঁলোকে বিভিন্ন ধৰণৰ substance abuse হ'ব পাৰে বিভিন্ন ধৰণৰ pleasure seeking behavior engage কৰিব পাৰে right এই pleasure seeking behavior to irresponsibly যেতিয়া কৰা হয় নিজক আৰু লোককো বিপদত পেলায় হেতু কোৱা হয় sowing wild oats বুজি পাইছে সো ইয়াতে আনসাৰটো কি হ'ব লাগিব irresponsible pleasure seeking দিয়া আছিল ন এটো অপচন সি irresponsible pleasure seeking এটো কোৱা হয় sowing wild oats ঠিক আছে আৰু এটো জেনাৰেলি ইয়াং এজৰ লগতে ৰিলেটেড থাকে হে কাৰণে কৈছে হি reaped suffering in his later life এটো কোৰ প্ৰাইছে দেখিছেনে sowing আৰু reaped এটোৰ পৰা লৈছে ষ্টেটমেন্টটো আমি যে এটো এটা কথা ক you reap as you sow মানে জি বীজ ৰুইছিলে হেয়াই ফল পাব ঠিক আছে যেটো গছৰ বাবে আপুনি বীজ ৰুইছে হেতু গছত যোনটো ফল লাগে গছটো ৰুৱাৰ পিছত আপুনি ফলটো হেতুৱে পাব হেতু হিচাপতে পাব তাৰ মানে আপুনি জি কাম কৰে হেই মতে আপুনি তাৰ এফেক্টটো পায় পৰিণামটো দেখে পৰিণতিটো দেখে ৰাইট আপুনি জি অ্যাকশন লব তাৰে কনসিকুৱেন্সেস দেখিব ৰিঅ্যাকশন দেখিব সো ইয়াং এজত হি ইৰেসপন্সিবল প্লেজার সিকিংত লাগি গল ঠিক আছে নিজৰ ফুটি ধেমালিত মতলিয়া হৈ থাকিলে পিছত কি হ'ব পিছত সাফাৰ কৰিব কাৰণ ডেকা কালতে যদি অলপ কষ্ট কৰি পেলাই নিজৰ পিছৰ লাইফটোৰ কাৰণে লেটাৰ লাইফৰ কাৰণে যদি অলপ ষ্টেবিলিটি এটা এস্টাবলিশ কৰি নলয় জাস্ট ফুটি মতলিয়ামিত যদি নিজৰ লাইফটো স্পেন্ড কৰি দিয়ে পিছত গৈ কষ্ট পাবই ঠিক আছে সো sowing wild oats means irresponsible pleasure seeking in a at young age এই বস্তুটো young age ৰ লগতে জেনাৰেলি ৰিলেট কৰে এইটো কথা ক্লিয়াৰ নেক্সট I don't know why she has become standoffish recently standoffish what does that phrase mean it's not an idiom it's a phrase standoffish মানে কি a standoff এই কথাটো জানে নে কি হয় what is a standoff a situation which is a standoff means what তাৰ মানে মুখামুখি হোৱা ৰাইট মুখামুখি হোৱা আৰু এক ধৰণে আপুনি ক'ব পাৰে শত্ৰুতাৰ ভিত্তিত মুখামুখি হোৱা ঠিক আছে কোনে অ্যাটাক কৰিব হেতু চাবলৈ ৰখি আছো এতিয়া কোনে আগে অ্যাটাক কৰে right so what is the answer angry hilarious indifferent unmanageable what will be the correct answer পাস ইয়াতে আপুনি চাওক ষ্টেণ্ড অফিচ বুলি ক'লে আমি এটো বুজাইছো যে stand অফ এটোৰ পৰা আহিছে বস্তুটো that means
এনেকুৱা এটা সিচুৱেশ্যন য'ত শত্ৰুতা এটা আছে দুজন মানুহৰ মাজত আৰু দুয়োজনে ৰখি আছে কোনে আগে এটেক কৰিব ঠিক আছে সো ইটস what will be the answer এইকেইটা words ভিতৰত কোনটো বেষ্ট হ'ব আপুনি কক unmanageable কৈ আছে কাদম rest of you সবে আনসাৰটো দিয়ক তেতিয়া কিবা ভুল হলে আপোনালোকে গম পাব ন যে ওকে যে মই আনসাৰটো দিলো বাট মেবি মোৰ আনসাৰটো ভুল হ'ল তে কিয় ভুল হ'ল নেক্সট টাইম যেতিয়া আপুনি ভাবি চাব এক্সামলৈ কিয় যেতিয়া আপুনি প্ৰিপেয়াৰ কৰি গৈ আছে আপুনি এতিয়া গম পাব যে নেক্সট টাইম এগেইন এই বস্তুটো দেখিলে আই উইল নো what is the correct way to think about it hilarious kalpana are we sure hilarious হ'ব পাৰে stand offish মই কি ক'লো stand off মানে শত্ৰুতাৰ দৰে পৰিস্থিতি এটা য'ত দুজনৰ ভিতৰত কোনে আগে আক্ৰমণ কৰিব হেতু চোৱাৰ নিচিনাকৈ ৰখি আছে unmanageable হলে কি হ'ব কাদুম is saying unmanageable মানে যোনটো বস্তুক আপুনি মেনেজ কৰিব পৰা নাই যোনটো বস্তু আপুনি কন্ট্ৰোল কৰিব পৰা নাই that is unmanageable ঠিক আছে যে এইটো বস্তু আৰু ডিল কৰিব নোৱাৰি I cannot deal with this anymore this is unmanageable right that is not the meaning here okay hilarious মানে খুব হাস্যকৰ বস্তু এটা এটা হাস্যকৰ কথা নহয় কাৰণ মই ক'লো ন stand off মানে কি এটা ভাৰ্সেস সিচুৱেচন ইমাজিন আ ভাৰ্সেস বুলি যে লিখে ইন্ডিয়া ভাৰ্সেস পাকিস্তান ক্ৰিকেট মেচ হয় নাই ৰাইট है ना সো ভাৰ্সেস বুলি ক'লে কি বুজো কিবা এটা এগেইনষ্ট হৈ আছে দুটা মানুহৰ মাজত ৰাইট দিস পাৰসন এগেইনষ্ট দ্যাট পাৰসন সো ইয়াতে the best option will be it's not about hilarious obviously কাৰণ হাস্যকৰ কথা একো হোৱা নাই ইয়াতে unmanageable to বৰ এটা সেন্স নবনে মেনেজ কৰা নকৰা কথা আহাই নাই ইয়াতে দুটাৰ ভিতৰত হ'ব এংগ্ৰি আৰু ইনডিফাৰেন্ট ভিতৰত আপুনি ভাবি চাওক ইনডিফাৰেন্ট হোৱা মানে যে গুৰুত্বই নাই ভাল হওক বেয়া হওক মোৰ মতলব নাই যি হৈ আছে হ'ব দে মই ইগনোৰ কৰি দিছো একদম বস্তুটো that is indifference and yes to a certain degree indifference ৰ কথা আহে ইয়াতে but যেহেতুকে angry option টো দিয়া আছে that will be the best option the person has become slightly anger driven তাৰ মানে আপুনি কিবা এটা ক'লে ন তেওঁ উল্টাই ৰিটৰ্ট কৰি দিব যে এটো কিয় কবি মোক এনেকুৱা কিয় কবি মোক it's a stand off now it's a versus situation that you are against me ঠিক আছে আপুনি লগৰ এজনক বুলি ধেমালিকে কিবা এটা ক'লে বুলে আপোনাৰ লগৰজনে বুলে আপোনাক ক'লে এটো কথা কিয় ক'লি এনেকে মোক গাত লাগিছে এটো কথা মোক এনেকে কিয় কবি তাৰ মানে আপুনি ধেমালিকে কোৱা কথাটো তেওঁ গাত আঘাত পোৱাৰ নিচিনাকে ললে কথাটো তেওঁ অলপ খঙত ললে কথাটো that person got angry and এটা stand off type situation হ'লে নাই এতিয়া now it's you versus your friend is thinking that তেওঁ মোক attack কৰিছে so মই তেওঁক attack কৰিব লাগিব it has become a versus situation a stand off and that kind of behavior is called as referred to as standoffish মানুহ এজনে যেতিয়া কথা এটা খঙত লয় বা অলপ unfriendly হৈ যায় the best word here is unfriendly ঠিক আছে unfriendly behavior that is said to be standoffish বুজি পাইছে এতিয়া নে কিবা ডাউট আছে কনফিউজন আছে যদি সুধি লওক ঠিক আছে মই যিমান বাৰো বুজাই দিছো সিম্পলিফাই কৰি দি বস্তুটো ডে টু ডে লাইফ সিচুৱেচন এক্সাম্পল এটাও দি দিছো ক্লিয়াৰ আই হোপ মনত থাকিব যদি কিবা যদি কনফিউজন আছে মোক সুধি লব হা ক্লাছতে ক্লিয়াৰ কৰি লব যোনে যোনে ক্লাছতে চাই আছে লাইভত আৰু ৰেকৰ্ডে যোনে যোনে চাই কমেন্টছত সুধিব কিবা যদি যি কোনো কোৱেশ্চনত কিবা যদি ডাউট থাকে ওকে এই গুটেইবোৰ যেখিনি কৰাই আছো এই সিৰিজটো দেখিনি আপোনাৰ এক্সামৰ কাৰণে ৰেলেভেন্ট হয় সো এবিলাকত ডাউট নথকাটোৱে বেষ্ট পঢ়াৰ টাইমত ডাউট থাকটো একো প্ৰবলেম নাই বাট এক্সামৰ আগলৈকে ডাউট থাকি যাব নালাগে সো কমেন্টস সেকশন পাতিও ভালকে আপোনালোকে ব্যৱহাৰ কৰিব জনাব ক'ত কি ডাউটছ আছে কিবা যদি এক্সপ্লেনেশন আকৌ আপোনালোকক লগা থাকে ক'ব বুজি নোপোৱালৈকে মই বুজাই দি থাকিম মোৰ প্ৰবলেম নাই বুজাই দিয়াত মই বিচাৰো সবে ভালকে বুজি পাওক বাট আপোনালোকে নিজে এফৰ্টটো দিব লাগিব ঠিক আছে আৰু নুবুজিলে মোক জনাব লাগিব যে বুজা নাই স্যাৰ আকৌ এবাৰ বুজাই দিয়ক The robber murdered the woman in cold blood for the sake of the jewels. The robber murdered the woman. হত্যা কৰি দিলে ঠিক আছে লুটিব আহিছিলে ঘৰত কিবা বস্তু সস্তু আৰু লুটিব আহি পেলে মানুহ গৰাকীক হত্যা কৰি দিলে in cold blood তাকো in cold blood means what for the sake of the jewels তাৰ মানে যিখিনি সোণ গহনা চুৰ কৰিব আহিছিলে ইয়াতে যেটো আই হৈ আছে ন jewels হয় এটো হা আইৱেলছ বুলি তাকো শব্দ নাই ইংৰাজীত সো এটো জে হয় jewels মানে কি সোণ গহনা এইবিলাক জুৱেলছ বুলি কয় জেমছ পাতি সোণ হ'ব পাৰে কিবা বেলেগ হ'ব পাৰে ruby sapphire anything that is pricey ঠিক আছে যোনটোৰ মূল্য আছে কিবা any kind of ornamentation that has some kind of value so কি cold blood means what
Kalpana, a murder done without feeling. First option, apuna answer hetu. Aru ki? A murder done in revenge. A murder done in great anger. A murder done in enmity. Okay. Yes, Kadum, same answer, A. Yes, those of you going for option A, ekdom correct answer. Baki june june answer A buli koa nai, apunaloke buzi lok. Cold-blooded murder hua buli, cold-blooded beleg eku nokoi, ha? Cold-blooded holai murder case ode koi. A cold-blooded murder, a cold-blooded murderer, a murder in cold blood. Enake likha jay, murder case ode likha jay cold blood hobdotu. Thik ase ba murderer khetrot likha jay cold blood hobdotu. Ba ei phrase tu. Cold blooded ortho tu ki ekku dhoroner feeling nohua koi. Kuno dhoronorei feeling nai. Na tate kiba khong ase, na tate kiba shotruta ase, na tate kiba apunar protirodh lobole kiba korise. Sorry. Revenge lobole kiba korise. Thik ase? Protikhod lobole kiba korise. Henekwa ekkuei nai. ঠিক আছে তেনেকুৱা একোৱেই নাই ঠিক আছে একোৱেই ফিলিং নাই তাৰ মানে একেবাৰেই ফিলিংলেস হৈ পেলাই ইন একো ধৰণৰ ফিলিং নাই ভাবি চাওক এটা মাৰ্ডাৰ কৰিবলৈ মানুহ কিবাটো ফিলিং লাগিব যে মানুহজনে মাৰ্ডাৰটো কৰিলে কিয় খঙত কৰিলে ইন এংগাৰ নাই হেতু বস্তু ইয়াতে দেখা পোৱা নাযায় কোল্ড ব্লাডেড মাৰ্ডাৰ হলে যে কিবা শত্ৰুতা আছিলে প্ৰতিশোধ লব আছিলে কিবা নাই এনমিটিও নাই হেতুও নহয় কোল্ড ব্লাডেড হলে বুজি পাইছে ৰিভেঞ্জ লব লগিয়া আছিলে নাই একোৱে নাই মানে just for the sake of it যে দেখা পালো মাৰ্ডাৰটো কৰি দি যাও that is cold blooded murder বুজি পালে তেওঁক just গহনাখিন লাগিছিল মানুহজনী শুই আছিল say for example মানুহগৰাকী শুই আছিল বুলে তেওঁক হাৰো পোৱা নাছিল তেওঁ চুৰ কৰি লৈ গুচি যাব পাৰিলে হেন বস্তুখিনি কিন্তু তেওঁ মানুহগৰাকীক হত্যা কৰি থৈ গল হেনেকুৱা কেছ কিছুমান পঢ়িবলৈ পায় ন আপোনালোকে শুই থকা অৱস্থাতে মানুহ মাৰ্ডাৰ কৰি থৈ গুচি গল মানে কি মানুহজন এনেও হার নাপালে হৈ থাকে কিন্তু তথাপি মাৰ্ডাৰটো কৰি দিলে so it was done without any feeling there was no other reason for it That kind of a murder is called a cold-blooded murder. Monot thakibo, phrase to monot thakibo. Thik hai? Clear, all of you? These were all the phrases for today. Azi moi apnalogok homework di diu. Acha muk heriye huri asile, kalpana huri asile je joakalir last question ro answer do. Kali last question to ki asile mo pahorilu no. Ebar sai dibo lagibo moi ki asile last question to robo. Kali question to ki asile apnalogor last. 1 minute roi diok solve kori diu ekeloge. কালিৰ লাষ্ট কোৱেশ্চনটো কি আছিল ক্লাস 2 সাইড ইছু যোৱা কালিৰ কি আছিল কালিৰ লাষ্ট কোৱেশ্চন জাস্ট আ মিনিট কল্পনা আপুনি ৰৈ দিব বাকি কেজন ষ্টুডেন্টে বাৰু ক্লাসটো এৰিব পাৰে ইফ ইউ ৱান্ট টু Acha, yesterday Acha, too many chiefs, not enough Indians. Joakali koa goisile. I think last etu asile, right? Class 2 video to moi salo rake ki asile kali. Right? Too many chiefs and not many Indians or not enough Indians. Hane kyo koi? Ta mane ki? Kalpana, yesterday you were asking Joakali last two. The question was too many chiefs and not enough Indians. এটো কোৰ প্ৰাইস জানে নে মই হুদিছিলো ন আপলোক মই এতিয়া মনত পৰিছে মই হুদিছিলো আপলোক যে ইন্ডিয়ানস মানে কি বুজাইছে হেটো চাব এটোৰ বিষয়ে পঢ়ি চাব মই কৈছিলো ৰাইট পঢ়ি চাব কৈছিলো সো চাওক ইয়াতে ইন্ডিয়ানস মানে আমাৰ ইন্ডিয়াৰ ইন্ডিয়ানসৰ কথা কোৱা নাই ৰেড ইন্ডিয়ানসৰ কথা কৈছে আমেৰিকা যেটা প্ৰথম সেটেল কৰিবলৈ গৈছিল ইউৰোপিয়ানসে গৈ পেলাই যেটা আমেৰিকাত প্ৰথম সেটেল কৰিলে ন প্ৰথম ইউৰোপত খোজ দিলে আৰু সেটেল কৰিবলৈ ললে তাতে পপুলেশন নিজৰ কলোনাইজেশন কৰিবলৈ ধৰিলে নিজৰ পপুলেশন বৃদ্ধি কৰিবলৈ তাতে গৈ পাই প্ৰথম তাতে কি দেখিছিলে যে তাতে ৰেড ইন্ডিয়ান ট্ৰাইবস আছে এন্ড ট্ৰাইবস বিলাকৰ কি থাকে ট্ৰাইবস বিলাকৰ হেতু টাইমত একো গভৰ্নমেন্ট নাছিলে ৰাইট ৰজা মহাৰাজা নাথাকিছিলে তেওঁলোকৰ বা তেওঁলোকৰ কোনো ধৰণৰ গভৰ্নমেন্ট নাছিলে তেওঁলোকৰ কি থাকিছিলে চিফস থাকিছিলে চিফটেইনস বুলি কৈছিলে চিফস এন্ড চিফটেইনস ৰাইট তা মানে এজন কোনবা চিফ থাকিব মুখিয়া বুলি যে কও আমি এনেকুৱা এজন মুখিয়া এজন থাকে আৰু বাকি সবে তেওঁ ফলো কৰে তেওঁ লিডাৰ তাৰ মানে ঠিক আছে আৰু বাকি ট্ৰাইব টু কি বুলি কৈছে ট্ৰাইব টুৰ নাম আছিল ৰেড ইন্ডিয়ানস ঠিক আছে নাও দ্য থিং ইজ ইয়াতে যেটা কৈছে টু মেনি চিফস তা মানে লিডাৰ কেবাজন টু মেনি চিফস কেবাজন লিডাৰ হৈ গৈছে অথৰিটিত কেবাজন মানুহ আছে এন্ড নট এনাফ ইন্ডিয়ানস তা মানে ইন্ডিয়ানস কেজন কি আছিল তা মানে বাকি মানুহ বেছি নাই কিন্তু লিডাৰ কেবাজন আছে তা মানে প্ৰজা বেছি নাই ৰজা কেবাজন হৈ গৈছে তা মানে কি এনেকুৱা এটা সিচুৱেশন
য'ত ইমান মানুহৰ দৰকাৰেই নাই কিন্তু বহুত মানুহ জমা হৈ গৈছে লিডাৰশ্বিপ দিবলৈ কিন্তু সিমান ইপিনে ৰিজাল্টে নাই সেইটো বস্তু লিডাৰশ্বিপটোৰ ৰিজাল্টে একো নোলাব ন যদি মানুহে নাই ফলো কৰিবলৈ বুজি পালে that means it means a kind of inefficient situation এনেকুৱা এটা সিচুৱেশ্যনত য'ত যিমান এফৰ্ট দিয়া গৈ আছে সিমান হিপিনে একো আউটপুট বা ৰিজাল্টে ওলোৱা দেখা পোৱা যোৱা নাই ঠিক আছে इधर से आलू डालेंगे उधर से सोना निकलेगा लेकिन यहां से आलू डाले जा रहे उधर से सोने का तो छोड़ो आलू भी नहीं निकल रहा फ्राइड कुछ नहीं निकल रहा वहां से फ्रेंच फ्राइज भी नहीं निकल रहे ठीक है तो उसको बोलते हैं टू मैनी चीज नॉट इनफ इंडियंस ओके आलू डाले जा रहे हो इधर से कुछ नहीं निकल रहा छिलका भी नहीं निकल रहा आलू का सोना तो दूर की बात ठीक है अंडरस्टूड सो हेतु होइसे आर मीनिंग टू एन इनएफिशिएंट सिचुएशन क्लियर meaning that no one is competent enough yes Kadum you can say that or you can also say it's kind of an inefficient situation whatever those people are doing or whatever effort is being put in it's futile it's inefficient it's not going to give you any results clear ठीक है हम ये भी बोलते हैं ना too many cooks spoil the broth हेतु অলপ ইয়াৰ লগত ৰিলেটেড আছে একে নহয় অলপ ৰিলেটেড too many cooks spoil the broth তাৰ মানে কি ব্ৰথটো হৈছে এক ধৰণৰ সুপ এটা তাৰ মানে কি এটা খানা বনাব লৈছে আপুনি ধৰি লওক এজন মানুহে বনোৱা লাগি ঠিকই আছে তেওঁ নিজৰ আইডিয়া লৈ নিজৰ হিচাপত বনাব 4-5 জন মানুহ আহি পেলাই সবে নিজৰ নিজৰ মতে যদি কৰিব ধৰে কিন্তু এটাই ডিশ বনাইছে তেতিয়া বেয়া হৈ যাব পাৰে বস্তুটো হয় না নহয় কাৰণ এজনৰ মতে হ'ব দিওক না বস্তুটো আপুনি নিমখ ঢালিছে এজনে সবজি কাটিছে এজনে হিজাইছে এজনে পানী ঢালিছে ইমানকে যদি কৰিবলৈ যায় হিচাপটো আপুনি এটা বেলেগ হিচাপ ভাবি আছে তেওঁ এটা বেলেগ হিচাপ ভাবি আছে লাষ্টত গৈ গোটেই বস্তুটো খিচিৰি হৈ যাব ৰাইট দ্যাট ইজ too many cooks spoil the broth লগাতকে বেছি মানুহ হৈ গলে এটা কামটো বেয়া হৈ যায় আৰু ইয়াতে কি ইয়াতে ইনএফিশিয়েন্ট সিচুৱেচন যে যিমান এফৰ্ট দিয়া গৈ আছে বা যিমান মানুহ জড়িত হৈছে কামটোত হেতু হিচাপত একো ৰিজাল্ট দেখা পোৱা যোৱা নাই it's an inefficient situation clear so try to remember these two idioms together too many cooks spoil the broth too many chiefs and not enough Indians all right one is talking about too many people spoiling something which can be done by one person very well and this one is talking about a situation of inefficiency all right clear ठीक है Kalpana I hope that answers your question and anybody else who had any doubts in yesterday's last question students YPass 77 মোৰ কোড হয় যদি আপোনালোকে কোৰ্সেস জয়েন কৰিব খুজে আদা 24/7 নৰ্থ ইষ্টৰ আপোনালোকে Y577 কোডটো সদায় ইউজ কৰিব পাৰিব এই কোডটোত আপোনালোকে সদায় লোৱেষ্ট পসিবল প্ৰাইস পাই যাব কোৰ্সেসত আৰু কোৰ্সেসৰ বাহিৰে বা কোৰ্সেসৰ উপৰি যদি আপোনালোকে কিতাপ মক টেষ্ট বা প্ৰেক্টিস পেপাৰছ ল'ব খুজে তেতিয়া আপোনালোকে Y577 কোডটো ইউজ কৰিব পাৰিব জাস্ট লাষ্টত S এলফাবেটটো তেতিয়া এড কৰি দিব কোৰ্সেসৰ বাবে Y577 বাকি সকলোৰে বাবে মক টেষ্ট কিতাপ ইত্যাদিৰ বাবে Y577S you keep पढ़ेंगे साथ-साथ with Shubham Sir's code Y577 ठीक है and class timings আমাৰ সন্ধিয়া 5টা বজাত সোমবাৰৰ পৰা শনিবাৰ কেতিয়াবা যদি তাতকে অলপ দেৰিকে ষ্টাৰ্ট হয় আপোনালোকে YouTube schedule timingত গম পাই যাব ঠিক আছে বাট 5টাৰ পৰা 6টাৰ ভিতৰতে জেনাৰেলি মই ক্লাছটো লও সো ৰেগুলাৰ ক্লাছ টাইমিংস 5 pm Monday to Saturday সোমবাৰৰ পৰা শনিবাৰ 5টা বজাত আপোনালোকে টিউন ইন কৰিলে চেনেলটোত ক্লাছটো পাই যাব লাইভ অলৰাইট সেশন যদি ভাল পাইছে লাইক কৰি দিব ক্লাছটো এই যোৱাৰ আগতে ভিডিওটো আপোনালোকে লাইক কৰি দিব পাৰে শেয়াৰ কৰি দিব পাৰে আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু কোনবাই যদি এক্সামছৰ বাবে প্ৰিপেয়াৰ কৰি আছে ষ্টেট লেভেল এক্সামছ বা চেন্ট্ৰেল লেভেল এক্সামছ লাইক বেংকিং এণ্ড এছএছসি তেওঁলোকৰ ভোকাবুলাৰি সেকশনটো যদি দৰকাৰ আছে এক্সামত তেওঁলোকক এই গোটেই প্লেলিষ্টটো পঠাই দিব পাৰিব এই ভিডিওটোৰ লগতে এই গোটেই ভিডিওটোৰ যোনটো প্লেলিষ্টটো আছে যোনটো প্লেলিষ্টৰ অংশ হয় ভিডিওটো এই গোটেই প্লেলিষ্টটো পঠাই দিব পাৰে তেওঁলোকৰ এই সিৰিজটো বহুত কামত আহিব আৰু আপোনালোকে যদি প্ৰিপেয়াৰ কৰি আছে ডেফিনেটলি ভালদৰে ক্লাছেছ কেটা চাই যাওক ৰেগুলাৰ ক্লাছেছ গম পাইছে সোমবাৰৰ পৰা শনিবাৰ 5টা বজাত আপোনালোকে লাইভ পাই যাব জয়েন কৰিব পাৰিব লাইভ মোৰ লগত ডাইৰেক্টলি ইন্টাৰেক্ট কৰি ক্লাছ কেটা কৰিব পাৰিব কিবা যদি ডাউটছ থাকে আপোনালোকে লাইভ মোৰ লগত সলভ কৰি ল'ব পাৰিব ডাউটছবোৰ এণ্ড সাবস্ক্ৰাইব কৰা যদি চেনেলটোকে সাবস্ক্ৰাইব কৰি ল'ব আৰু 24/7 নৰ্থ ইষ্ট ষ্টৰী চেনেলটো আপোনালোকে ক্লাছেছবোৰ ৰেগুলাৰলি পাই থাকে ফৰ অল ইয়োৰ সাবজেক্টছ ফৰ অল দ্য ষ্টেট এণ্ড চেন্ট্ৰেল লেভেল এক্সামছ লগ পাম নেক্সট ক্লাছত আনটিল দেন ষ্টে টিউনড আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ আনটিল নেক্সট টাইম টেক কেয়াৰ এভৰিৱান